21 মেৰ পৰা পঞ্চদশ অসম বিধানসভাৰ অধিবেশন তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব এই অধিবেশন শপত ল'ব নৱনিৰ্বাচিত বিধায়কসকলে নিৰ্বাচন হ'ব বিধানসভাৰ নতুন অধ্যক্ষৰ কোভিড পৰিস্থিতিৰ মাজতে পঞ্চদশ অসম বিধানসভা গঠনৰ বাবে সাজু হৈছে বিধানসভা সচিবালয় 21 মেৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব লগা বিধানসভা অধিৱেশনত শপত ল'ব নৱনিৰ্বাচিত বিধায়কসকলে অধিৱেশনতে নিৰ্বাচন হ'ব পঞ্চদশ অসম বিধানসভাৰ নতুন অধ্যক্ষ নৱনিৰ্বাচিত বিধায়কসকলৰ শপত গ্ৰহণ আৰু নতুন অধ্যক্ষ বাছনি প্ৰক্ৰিয়া পৰিচালনা কৰিব প্ৰথম অধ্যক্ষই ইতিমধ্যে প্ৰথম অধ্যক্ষ হিচাপে মনোনীত হৈছে বিধানসভাৰ সবতকৈ জ্যেষ্ঠ বিধায়ক ফণীভূষণ চৌধুৰী অষ্টমবাৰলৈ একেৰাহে বঙাইগাঁও সমষ্টিৰ পৰা নিৰ্বাচিত হোৱা ফণীভূষণ চৌধুৰীয়ে বুধবাৰে জনতা ভৱনত কৰিব শপত গ্ৰহণ ৰাজ্যপালৰ অনুপস্থিতিত মুখ্য সচিবে পাঠ কৰাব গোপনীয়তাৰ শপত বাক্য 19 মে'ত গভৰ্ণৰৰ ডেলিগেট হিচাপে অসমৰ চিফ ছেক্ৰেটাৰীয়ে শ্ৰী জিষ্ণু বৰুৱাই শ্ৰী ফণীভূষণ চৌধুৰী ছিনিয়ৰ মষ্ট মেম্বাৰ তেখেতক শপত গ্ৰহণ দিব 12 বজাত চিফ ছেক্ৰেটাৰী কনফাৰেন্স হ'ল 22 মে'ত হ'ব ৰাজ্যপালৰ ভাষণ 24 মে'ত হ'ব ৰাজ্যপালৰ ভাষণৰ ওপৰত বিতৰ্ক 21 তাৰিখে মূলতঃ আমাৰ সদস্যসকলৰ শপত গ্ৰহণ হ'ব স্পীকাৰৰ ইলেকশ্যন হ'ব কমিটিৰ যিবিলাক আছে 5 কমিটিৰ তাৰে মেম্বাৰৰ কাৰণে মোচন মুভ কৰিব কনষ্টিটিউশ্যনৰ কাৰণে 22 তাৰিখে মূল কাৰ্যসূচী হ'ল গভৰ্ণৰৰ এড্ৰেছ আৰু 24 তাৰিখে গভৰ্ণৰৰ এড্ৰেছৰ ওপৰত ডিবেট এইকেইটাই মূল কাৰ্যসূচী ইতিমধ্যে আদালতে অনুমতি দিয়া কাৰাৰুদ্ধ অখিল গগৈও বিধায়ক হিচাপে ল'ব শপত অখিল গগৈৰটো আপোনালোকে জানে তেওঁক মাননীয় আদালতে অনুমতি দিছে শপত গ্ৰহণ ল'বলৈ গতিকে জেইল অথৰিটিয়ে তেওঁক প্ৰডিউচ কৰিব আৰু অন্যসকল MLA যেনেকৈ শপত গ্ৰহণ কৰিব তেওঁ ল'ব কোভিড প্ৰটকল অনুসৰিয়ে হ'ব বিধানসভাৰ অধিৱেশন প্ৰটকলখিনি এতিয়াও আমাৰ ফাইনেলাইজ হোৱা নাই আমাৰ মিটিং আছে সেইখিনি আমি এই দুদিনতে সেইখিনি নিৰ্ধাৰিত কৰিম পঞ্চদশ অসম বিধানসভাৰ অধ্যক্ষৰ বাবে চৰ্চা হৈছে পানীৰ বিধায়ক বিশ্বজিৎ দৈমাৰীৰ নাম সমান্তৰালকৈ চৰ্চাত আছে পূৰ্বৰ অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামীৰো নাম পিছে সুযোগ পাব কোনে পানীৰ বিধায়ক বিশ্বজিৎ দৈমাৰী হোৱাৰ পথত অসম বিধানসভাৰ পৰৱৰ্তী অধ্যক্ষ সিদ্ধান্ত প্ৰায় চূড়ান্ত বাকী মাথো আনুষ্ঠানিকতা উপাধ্যক্ষৰ চৰ্চাত আছে ডাক্তৰ নুমল মমিনৰ নাম কঠিন কোভিড পৰিস্থিতিৰ মাজত কোভিড বিধি প্ৰটকলৰ মাজত গঠন হ'ব পঞ্চদশ অসম বিধানসভা ভিডিঅ' জাৰ্নেলিষ্ট দিলীপ গগৈৰ সহযোগত ৰুপুল গগৈ আৰু ৰমেন কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ